আপুনি টকাৰ কাৰণে কাম কৰাটো বিচাৰে নে টকাই আপোনাৰ কাৰণে কাম কৰাটো বিচাৰে? এই প্ৰশ্নৰ উত্তৰ যদি আপোনালোক লাগে এই ভিডিঅ'টো চাওক। আপোনালোকে গম পাব যে টকা আৰু কাম এই দুটাই বহুত ইম্পৰ্টেণ্ট। কাম কৰিলে টকা পায় আৰু পইচা থাকিলেহে টকা আহে বা টকা থাকিলেহে টকা আহে। আপুনি প্ৰথমতেই নিজে কাম কৰিব লাগিব, ইনকাম কৰিব লাগিব, আৰু সেই ইনকাম যদি আপুনি বঢ়াব বিচাৰে তেতিয়াহ'লে সেই টকাক আপুনি কামত লগাব লাগিব। তাৰ এটা উপায় হ'ল ষ্টক মাৰ্কেটৰ নিচিনা ইনষ্ট্ৰুমেণ্টত আপুনি যদি ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি গোটেই জীৱনত যিমান পইচা ইনকাম কৰিব তাৰ 10 গুণ ইনকাম ষ্টক মাৰ্কেটে আপোনাক দিব আৰু টকাই টকা কিনিব পাৰিব। গতিকে আপুনি সদায় পইচাৰ কাৰণে কাম কৰিছে যদিও এটা সময়ত আপোনালোকে যদি ইনভেষ্ট কৰে তেতিয়াহ'লে পইচাও আপোনালোকৰ কাৰণে কাম কৰিব। আৰু এইটোৱেই ধনী হোৱাৰ একমাত্ৰ উপায়। আজিৰ দিনত আপুনি অকল কাম কৰি ধনী হ'ব নোৱাৰে, আপোনাৰ পইচাক কামত লগাব লাগিব, আৰু তেতিয়াহে আপুনি এদিন নহয় এদিন আপুনি যিটো ভাবিছে সেইটো কৰিব পাৰিব। গতিকে আমি এই ভিডিঅ'টোত পেছিভ ইনকাম আৰু এক্টিভ ইনকামৰ কথা কৈছোঁ। প্ৰথম কৈছোঁ যে এক্টিভ ইনকাম কৰিবলৈ হ'লে আপুনি দিনত কাম কৰিব লাগিব, নহ'লে ৰাতি নাইট ডিউটি কৰিব লাগিব। আৰু পেছিভ ইনকাম আপুনি যিটো পইচা উপাৰ্জন কৰিলে দিনত বা ৰাতি কাম কৰি সেই পইচাটো যদি সঠিক ঠাইত সঠিক সময়ত ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি পেছিভ ইনকাম পাব। আপুনি শুই থাকোঁতেও সেই পইচাই আপোনাৰ কাৰণে কাম কৰি গৈ থাকিব। কিন্তু আপুনি নিজে কাম কৰিবলৈ হ'লে শুই থাকি কাম কৰিব নোৱাৰে, আপুনি জাগি থাকিব লাগিব। গতিকে টকাক ভাল ঠাইত লগাওক আৰু শ্বেয়াৰ মাৰ্কেট নাইবা তেনেকুৱা যিবোৰ হাই প্ৰফিটেবল ইনকাম থকা ইনষ্ট্ৰুমেণ্ট আছে তাত ইনভেষ্ট কৰক। আৰু ইনভেষ্ট কৰিবলৈকে প্ৰথমতে আপোনালোকে শ্বেয়াৰ মাৰ্কেট শিকক, আৰু লাৰ্ণিং কৰাৰ পিছতেই আপোনাৰ ইনকাম ভাল হ'ব। ধন্যবাদ।